এটা ভাইৰেল লাভ ষ্টৰী। বিবাহৰ 20 দিনৰ পিছত দৰাই প্ৰেমিকক উভতাই দিলে কইনা। বিবাহৰ পিছত প্ৰতিজন লোকেই আশা কৰে যে তেওঁলোকৰ এখন সুখৰ সংসাৰ হ'ব, কিন্তু কেতিয়াবা সেই আশা পূৰণ নহয় বহুতৰ। ঝাৰখণ্ডৰ পালামৌৰতো তেনে এক ঘটনাই সংঘটিত হৈছে। দৰাচলতে ইয়াত এজন দৰাই বিয়াৰ 20 দিনৰ পিছত কইনাক তেওঁৰ 10 বছৰীয়া পুৰণি প্ৰেমিকৰ হাতত গতাই দিয়ে। যেন এক চিনেমা লগা কাহিনীহে। পালামৌৰ জিলাৰ বিছকিল্লা গাঁৱৰ সনু সিং নামৰ যুৱকজনে 20 দিন পূৰ্বে এগৰাকী যুৱতীৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল। কিন্তু যুৱতীগৰাকীয়ে 10 বছৰ ধৰি জিতেন্দ্ৰ নামৰ এজন যুৱকৰ সৈতে প্ৰেমৰ সম্পৰ্কত আছিল। বিবাহৰ কিছুদিনৰ পিছতেই যুৱতীগৰাকীয়ে তেওঁ প্ৰেমিকৰ সৈতে পলাই যোৱাৰ সিদ্ধান্ত লয়। কিন্তু দিন বেয়া আছিল যুৱতীগৰাকীৰ। প্ৰেমিকৰ সৈতে পলাই যোৱাৰ সময়তে হাতে লোতে ধৰা পৰে তেওঁলোক। এই সকলোবোৰ কথা গম পোৱাৰ পিছত সনু সিঙে এটা সিদ্ধান্ত লয়। সেই সিদ্ধান্ত অনুসৰি সনু সিঙে তেওঁৰ পত্নীক প্ৰেমিকৰ হাতত গতাই দিয়ে। ঘটনাটোক লৈ এতিয়া সকলোৱে দৰা সনু সিঙক প্ৰশংসা কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।